আপোনাৰ মোবাইলেও এদিন এনেকৈ আপোনালোকে যদি সদায় সদায় ভুল কৰি থাকে তেতিয়াহ'লে আপোনাৰ মোবাইলেও ব্লাষ্ট হ'ব পাৰে। মই আপোনালোকক কৈ আছোঁ যে কোনবোৰ ভুলৰ কাৰণে আপোনাৰ মোবাইল বা মোৰ মোবাইলটো ব্লাষ্ট হ'ব পাৰে। আপোনালোকৰ মোবাইলৰ ছেফটিৰ বাবে বা প্ৰটেক্ট কৰিবলৈ বহুতো ধৰণৰ কভাৰ কিনে, চিলিকন কভাৰ, লেডাৰ কভাৰ নাইবা লাইলনৰ কভাৰ কিনে। আৰু মই ভাবোঁ যে মোবাইলৰ লগত কভাৰ লগালে মোবাইলটো প্ৰটেক্ট থাকিব, কিন্তু নহয়, সম্পূৰ্ণ ওলোটা। আমাৰ এই কভাৰবোৰ বহুত ডেঞ্জাৰাছ হয়, চিলিকন, তাৰপিছত লাইলন, লেডাৰ, এইবোৰ বহুত ডেঞ্জাৰাছ হয়। আপুনি যেতিয়া আপোনাৰ মোবাইলটো চাৰ্জত বহায়, সেই চাৰ্জত বহোৱাৰ সময়ত আপুনি কিন্তু কেতিয়াও মোবাইলৰ পৰা কভাৰটো খুলি মোবাইলটো চাৰ্জত নবহায়। কাৰণ আপুনি নাজানে বা আপুনি লক্ষ্য নকৰে যে কভাৰটো লগোৱাৰ ফলত বা কভাৰ লগাই যদি আমি মোবাইল এটা চাৰ্জ দিওঁ তেতিয়া কি ক্ষতি হৈ আছে আমাৰ মোবাইলত। এটা মোবাইল সাধাৰণতে হিট থাকিব লাগে 30-40, মানে 30-40 আমাৰ মোবাইল এটা হিট থাকিব লাগিব, তাতকৈ কমো আহিব নালাগে বা তাতকৈ বেছিও যাব নালাগে। কিন্তু যেতিয়া আমি এটা মোবাইল চাৰ্জত দিওঁ আৰু চাৰ্জ হোৱা সময়ত আমাৰ সেই বেটাৰীৰ লগত যিটো প্ৰক্ৰিয়া হয়, মানে ইলেক্ট্ৰনিকৰ যিটো প্ৰক্ৰিয়া হয়, তাৰ ফলত আমাৰ মোবাইলৰ বেটাৰীটো বা আমাৰ মোবাইলটো বহুত হিট হয়, তেতিয়া 40-60 গুচি যায়। আৰু সেই সময়ত সেই হিটটো বাহিৰ হোৱাৰ বাবে আমাৰ কোনো ৰাস্তা নাথাকে মোবাইলৰ, মানে ৰাস্তা থাকে যদি আমি কভাৰটো খুলি চাৰ্জত বহালোহেঁতেন তেতিয়াহ'লে উপায় থাকে, তেনেকৈ মোবাইল কোম্পানীবোৰে মোবাইলটো বনায়। কিন্তু আমি যেতিয়া চিলিকন, তাৰপিছত লাইলন, লেডাৰ কভাৰবোৰ লগাই মোবাইল চাৰ্জ দিওঁ তেতিয়া ৰাস্তা নাথাকে বা সেই হিট থকা বায়ুখিনি বাহিৰত ওলাব নোৱাৰে, আৰু তাৰ ফলত আমাৰ মোবাইলটো প্ৰয়োজনতকৈ বেছি হিট হয়। আৰু এটা সময়ত এনেকৈ যদি সদায় সদায় হিট হৈ থাকে তেতিয়াহ'লে আমাৰ মোবাইলৰ বেটাৰীটো ডাউন হৈ যায়, চাৰ্জ বেছি নাথাকে। আৰু এনেকুৱা বহুত ঘটনা আহিছে সন্মুখত যে মোবাইলটো ব্লাষ্ট হয়, আৰু ব্লাষ্টৰ এটাই কাৰণ যে মোবাইলৰ বেটাৰীটো বেছিভাগ গৰম হয়, তেতিয়াই মোবাইল এটা ব্লাষ্ট হয়। কিন্তু এইটো নাভাবিব যে আপোনাৰ মোবাইলৰ লগত কভাৰ ব্যৱহাৰ কৰা বেয়া, কভাৰ ব্যৱহাৰ কৰিব লাগে। এতিয়া হয়তো আপোনাৰ মনত আহিছে যে কি কভাৰ আমি ইউজ কৰিম, বহুত কভাৰ আছে এনেকুৱা, কাৰ্বন প্লাষ্টিক, পলিমাৰ প্লাষ্টিক, এনেকুৱা বহুত কভাৰ আছে। আৰু আপুনি চিলিকনো ব্যৱহাৰ কৰিব পাৰে বা লেডাৰো ব্যৱহাৰ কৰিব পাৰিব, কিন্তু যেতিয়া আপুনি মোবাইল এটা চাৰ্জ কৰিব বা চাৰ্জত বহাব তেতিয়া আপোনাৰ সেই মোবাইলৰ পৰা সেই কভাৰবোৰ খুলি বা আপোনাৰ মোবাইলৰ পৰা মোবাইলৰ কভাৰটো আঁতৰাই তাৰপিছত আপুনি মোবাইলটো চাৰ্জ দিয়ক, তেতিয়াহ'লে চাৰ্জিঙৰ যিটো প্ৰক্ৰিয়া হ'ব মোবাইলৰ ভিতৰতে আৰু তাৰ ফলত যিটো হিট হ'ব সেইটো অতি সোনকালে বাহিৰলৈ গুচি যাব পাৰে, আৰু আমাৰ মোবাইলটো 30-40 ভিতৰত আমাৰ হিটটো মেইনটেন্স হৈ থাকে, আৰু তেতিয়া আমাৰ মোবাইলৰ একো ক্ষতি নহয়। মুঠতে যিকোনো কভাৰ ব্যৱহাৰ কৰিলে চাৰ্জৰ সময়ত বা যেতিয়া আপুনি মোবাইলটো চাৰ্জ দিব তেতিয়া মোবাইলৰ পৰা কভাৰটো আঁতৰাই তাৰপিছত আপুনি মোবাইলটো চাৰ্জ দিব, তেতিয়া